নোৱাৰা দিলীৰে মঘৰ তিয়াৰী কৰিলেশ্বৰসদ প্ৰত ষডী এই হেউচি সেই মাটি ঘৰ যা বৰ্তমান চৰ্চাৰ কেন্দ্ৰবিন্দু পালীৰে বাচভ এক সুন্দৰ মাটি ঘৰ তিয়াৰ কৰি দেখি আশ্চৰ্য যে নিল মেট্ৰ' চিটিৰে গাঁ র ভ্রম সৃষ্টি হইছে এই মাটি ঘর কু দেখলে আমি আপনার দেখবু মাটি ঘর কেমি তেয়ারি হয়েছি কারণ এ যে মিস্ত্রি তাই এই এঠাকার যে কর্মচারী অনেক যা কথা মিস্ত্রি হচ্ছেন হিমাচল প্রদেশর এবং এই যে মাটির ডিজাইন গুড়ি আপনি দেখুম মাটি ঘর কু নিজে বালেশ্বর সাংসদ পরিকল্পনা করলে এবং তা বর্তমান সতরে তাহা পরিণত হয়েছে এই ডিজাইনগুড় সম্পূর্ণ মাটি গোবর তা সহ গুড় হৰিড়া এমি বিভিন্ন প্ৰকাৰ প্ৰাকৃতিক জিনিছকু মিশ্ৰণ কৰি তাক এই মাটিৰ লেপ দিয়া হ'ব বা এই ডিজাইন গুড়িক তিয়াৰ হৈছিল আপোনাক দেখাইপৰা চাহি এখন কামেৰাপৰ্চন আদিত্য কয়ি দেখাই যে সম্পূৰ্ণ ঘৰক যেমি ঘৰে সবু জিনি থাকে দেখোন মাটিৰে তিয়াৰী এই চোফা বা লোক এতিয়া বছি পাৰিব কিছু আলোচনা কৰি পাৰিব নিজে যেতিবা সাংসদ ৰে এখন সৈতে ভেটি পাৰিব এই চাইকেল টি দেখি পাৰিব এই সাইকেল হুইত প্ৰত ষড়গী ଚଢ଼ୁନାହାନ୍ତି ଏଇଟା ଗୋଟିଏ ସ୍ମୃତି ଭଳି ରଖାଯାଇଛି ବା ଗୋଟେ ସିମ୍ବଲିକ୍ ରଖାଯାଇଛି କାରଣ ବାଲେଶ୍ୱରରେ ଦେଖିଥିବେ ଆପଣ ପ୍ରତାପ ଷଡ଼ଙ୍ଗୀ ଗୋଟିଏ ସାଇକେଲରେ ସବୁବେଳେ ଚଳାଚଳ କରିଥାନ୍ତି ବିଭିନ୍ନ ଜାଗାକୁ ଯାଇଥାନ୍ତି ତାଙ୍କର ଯେହେତୁ ସରଳ ଜୀବନଯାପନକୁ ସେ ପସନ୍ଦ କରିଥାନ୍ତି ସେହି ଉଦ୍ଦେଶ୍ୟରେ ଏଠି ଗୋଟିଏ ସାଇକେଲ ମଧ୍ୟ ରଖାଯାଇଛି ଏବଂ ତା' ସହିତ ଇଲେକ୍ଟ୍ରିକ୍ କନେକ୍ସନ୍ ମଧ୍ୟ କରାଯାଇଛି ସମ୍ପୂର୍ଣ୍ଣ ଘର ଯେମିତି ଆଲୋକିତ ହୋଇ ରହିବ ଏବଂ ସବୁଠାରୁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କଥା ହେଉଛି ବର୍ତ୍ତମାନ ଦିଲ୍ଲୀରେ ଧୀରେ ଧୀରେ শীত সৰি আছিলে গৰম আৰম্ভ হ'ল কিন্তু এই মাটি ঘৰ ভিতৰত প্ৰৱেশ কৰিব মাত্ৰ সেই শীতলতা অনুভৱ হ'ল যা আমে নিজ গাঁৱৰে বা ওড়িশাৰে যি মাটি ঘৰ গুড়িক ৰ ঘৰ গুড়িক ৰ থকা লাগি থাকে সেই মাটি ঘৰ থকা লাগু মাটিৰে হি বেড তিয়াৰী কৰা দেখি পাৰিব এই বেড সম্পূৰ্ণ মাটিৰে তিয়াৰ কৰাই তাৰ উপৰি গোবৰ মাটিৰ যি লেপ যেতিয়া লগাই কথা চমি লাগিছে সুন্দৰ কৰুকাৰ্যায় পাৰম্পাৰিক আমাৰ ভারতীয় কারুকার্য করা যাই যেমি যে কিছু জিনিস আসপাত্র রক্ষে ছোটমোট জিনিস রক্ষা পাই ছোট ছোট যেক করা যাই সেটি রাখিপারে এবং বিশেষভাবে প্রত ষড়ঙ্গী এই মাটি ঘরটি করছেন যেতবে তা নির্বাচন মণ্ডলী হুয়ু বা কৌশো ব্যক্তি হুয়তু প্রতাপী পাই আসবে সে এই মাটি ঘরে রয়েপারে এবং অতিথি মানে এটি রয়ে পে বাথরুম মাটিৰে তিয়াৰী কৰা যিহেতু মাটি সম্পূৰ্ণ মাটিৰে তিয়াৰী কান্থগুড়িক সেইপাই বাথৰুমে কিছুমাত্ৰ টাইল ব্যৱহাৰ কৰাহে কাৰণ পানী যেতিয়া পাৰিব মাটি বোহি যাব টাইলৰ ব্যৱহাৰ কৰা হ'ল ৰমি এই গোটেই বেডৰুম হল ৰ আপোনাক সেই দৃশ্য দেখাইপৰা চাহাবি যে ଆଉ ଗୋଟିଏ ବେଡ଼୍ରୁମ୍ ରହିଛି ଏବଂ ଏହି ବେଡ଼୍ରୁମ୍ରେ ଦେଖିପାରୁଥିବେ ପ୍ରତାପ ଷଡ଼ଙ୍ଗୀ ତିଆରି କରୁଛନ୍ତି ବେଡ଼୍ ଉପରେ ହିଁ ମାଟିର ବେଡ଼୍ ଉପରେ ହିଁ ମହାପ୍ରଭୁ ଶ୍ରୀଜଗନ୍ନାଥ ବଳଭଦ୍ର ଏବଂ ସୁଭଦ୍ରାଙ୍କର ସୁନ୍ଦର ଚିତ୍ର ଚିତା କୁହାଯାଇପାରିବ ହୁଏତ ରଙ୍ଗ ବ୍ୟବହାର ହୋଇଥାଇପାରେ କିନ୍ତୁ ଚିତାରେ ସୁନ୍ଦର ଚିତ୍ର ତିଆରି କରାଯାଇଛି ଆମେ ଏବେ ଆର ସେପଟ ରୁମ୍କୁ ଯିବା ଯେଉଁପଟେ ଆଉ ଗୋଟିଏ ବେଡ଼୍ରୁମ୍ ରହିଛି সেপটরুম রপনার চিত্র রাখা চাইবি এবং ছাত্র আপনার দেখুথে যে সম্পূর্ণ ছাতটি বাউশ এবং বিভিন্ন প্রকার দৌড়ি কাঠের হি তৈরি তেমন অতি দেখি সুন্দর লাগুচি রহাধ্য এটি সুন্দর লাগবে এবং যা শুধা যত ষড়ি স্বপ্ন দেখি যে নিজে গোটে মাটি ঘর এটি তবে দিল্লি সেই স্বপ্ন তাঁর বর্তমান পূরণ হওয়াপি যাচ্ছি আহ কিছু কিছু ছোটমোট কাম অব আউ গোটি বেডরুম এটি সেপটে গোটে বেডরুম দেখলে এটি আউ গোটে বেডরুম এবং এই বেডরুম রে মধ্যে এটি বিভিন্ন পথর এবং মাটি কু ব্যবহার করি গোটি এটি সেলফ টাইপর করা করাছি শ্রীকৃষ্ণকর এটি চিত্র মধ্যে হয়েছি এই গোটেই ছোট চোফা ৰ ঝৰকা কবা এবে লাগ আগ লাগিব এতিয়া আমি বাথৰুম ৰথৰুম দেখাই সবঠা বড় কথা হ'ল যে যাচু ব্যৱহাৰ হৈছি এঠি মাটি হ' বা গোবৰ হ' সবু হৰিয়া আছিল অৰ্থাৎ দিল্লীৰে গোবৰ এই লেপ দবা য ଲିପିବା ପାଇଁ ସେହି ମାଟି ଉପଲବ୍ଧ ନାହିଁ ସେଥିପାଇଁ ହରିୟାଣାରୁ ଏଗୁଡ଼ିକୁ ମଗାଯାଇଛି ଏବଂ ଯେଉଁ ମିସ୍ତ୍ରୀ ଥିଲେ ହିମାଚଳ ପ୍ରଦେଶର ପାଖାପାଖି ଛଅ ମାସ ସମୟ ଲାଗିଛି ତାଙ୍କୁ ଏଇ ଘର କମ୍ପ୍ଲିଟ୍ ହେବା ପାଇଁ ତେବେ ଯେତେବେଳେ ଘର କମ୍ପ୍ଲିଟ୍ ହେବ ଆହୁରି ସୁନ୍ଦର ଲାଗିବ ବୋଲି ଯାହା ଆଶା କରାଯାଉଛି ନୂଆଦିଲ୍ଲୀରୁ କ୍ୟାମେରା ପର୍ସନ୍ ଆଦିତ୍ୟଙ୍କ ସହ ପ୍ରଦୀପ୍ତ ମହାପାତ୍ର ଅର୍ଗଷ୍ଟ ନ୍ୟୁଜ୍